নমস্কাৰ বন্ধুবান্ধৱীসকল, বন্ধুবান্ধৱীসকল, আজি আমি জানিম যে এই পাঁচটা লক্ষণৰ ভিতৰত কেৱল এটা হ'লেও আপোনাৰ মাজত যদি আছে, তেন্তে আপুনি জানি লওক যে আপোনাৰ ভক্তি প্ৰকৃত হয়, আপুনি এজন প্ৰকৃত ভক্ত হয়। দেৱী দেৱতা আপোনাৰ আশে পাশে উপস্থিত থাকে, তেওঁলোকৰ এক অংশ আপোনাৰ শৰীৰত মজুত আছে। ক'বলৈ গ'লে আপোনাৰ ঘৰত দেৱতাৰ আশীৰ্বাদ থাকে। এজন প্ৰকৃত ভক্তৰ মাজত এই লক্ষণৰ এটা বা দুটা অৱশ্যেই থাকে। তেন্তে আহক জানো ইয়াৰ বিষয়ে। প্ৰথমে, আপোনাৰ ভক্তি যদি প্ৰকৃত হয়, তেন্তে আপুনি যেতিয়া ধ্যান, প্ৰাৰ্থনা, পূজা, পাঠ, জপ কৰিব, তেতিয়া আপুনি সময় কোনফালে পাৰ হ'ল গমেই নাপাব। অৰ্থাৎ আপোনাৰ ৰুচি ভক্তিৰ দিশত বেছি বাঢ়িবলৈ ল'ব। পূজা পাঠ, ধ্যানৰ সময় আপোনাৰ লাহে লাহে বাঢ়িবলৈ ধৰিব। অৰ্থাৎ আপুনি পূজা পাঠ, ধ্যানত মগ্ন লীন হৈ পৰিব। দিনত আপুনি যিকোনো কাম কৰি থাকিলেও দেৱী দেৱতাৰ প্ৰতি ভক্তি জাগ্ৰত হৈ থাকিব। দ্বিতীয়তে, ভক্ত সেইজনহে হয় যিয়ে মনত কাৰোৰে প্ৰতি ঘৃণাৰ ভাৱ নাৰাখে। এজন প্ৰকৃত ভক্তৰ বহু শত্ৰু থাকিব পাৰে, কিন্তু সেই ভক্তজন কাৰোৰে শত্ৰু নহয়। এজন প্ৰকৃত ভক্তই কাৰোৰে প্ৰতি মনত দেশ, ঘৃণা, ভেদাভেদ নাৰাখে, সকলোৰে প্ৰতি সদ্ভাৱ ৰাখে। তৃতীয়তে, এজন ঈশ্বৰৰ প্ৰকৃত ভক্তই কোনো দেৱ দেৱীৰ বিৰোধিতা নকৰে, কোনো ধৰ্মৰে প্ৰতি বেয়া মনোভাৱ নাৰাখে, সকলো ধৰ্ম দেৱ দেৱীকে প্ৰেম কৰে। এজন প্ৰকৃত ভক্তৰ অন্তৰত কেতিয়াও অহংকাৰ নাথাকে, তেওঁ নিজকে একো বুলিয়েই নাভাবে, নিজকে ঈশ্বৰৰ এটি মাত্ৰ ধূলিকণা বুলি ভাবে। নিজৰ সম্পত্তিক লৈ, জ্ঞানক লৈ, যিকোনো বস্তুৰ ক্ষেত্ৰতে কেতিয়াও অহংকাৰ নকৰে। সঁচা ভক্তই কেতিয়াও গৰ্ব নকৰে। চতুৰ্থতে, এজন ঈশ্বৰৰ প্ৰকৃত ভক্তৰ চাৰিওদিশে এক শান্তি বিৰাজ কৰে, তেওঁৰ খং খুব কমেই হয়, তেওঁৰ চাৰিওফালে এটা পজিটিভিটি উপলব্ধ হয়। তেনে ব্যক্তিৰ মুখত মধুৰ মিঠা বাণী শুনিবলৈ পোৱা যায়, তথা তেওঁৰ আশে পাশে থকা মানুহেও এটা শীতলতা অনুভৱ কৰে। পঞ্চমতে, এজন ঈশ্বৰৰ প্ৰকৃত ভক্তৰ টোপনি খুব কম হয়। ইয়াৰ অৰ্থ এইটো নহয় যে টোপনি কম হোৱা বাবে শৰীৰ দুৰ্বল হৈ থাকিব। এজন প্ৰকৃত ভক্তই ব্ৰহ্ম মুহূৰ্ততে টোপনিৰ পৰা সাৰ পাবলৈ ধৰে। ব্ৰহ্ম মুহূৰ্ততে আপুনি শংখৰ ধ্বনি শুনিব, দবাৰ শব্দ শুনিব, পূজা পাঠৰ শব্দ শুনিব। ব্ৰহ্ম মুহূৰ্তত উঠি আপুনি শৰীৰত এক সতেজতা অনুভৱ কৰিব। বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।